নমস্কাৰ বকলোকে পুনৰবাৰ টিকে মাইনৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ বৰ্তমান শিৱসাগৰত উত্তাল পৰিস্থিতি বৰ্তমান শিৱসাগৰত অনা অসমীয়াৰ ওপৰত প্ৰতিবাদ সাব্যস্ত কৰিছে প্ৰায় ত্ৰিছটা সংগঠনে মিলি শিৱসাগৰৰ প্ৰায় ত্ৰিছটা সংগঠনে মিলি অনা অসমীয়াৰ ওপৰত প্ৰতিবাদ সাব্যস্ত কৰিছে ত' বহুলোকে হয়তো এই প্ৰতিবাদৰ কথা গম পায় আৰু বহুলোকে হয়তো এই প্ৰতিবাদৰ কথা গম নাপায় বহুতে হয়তো হয়তো এইটো গম পায় যে প্ৰতিবাদ চলি আছে অনা অসমীয়াৰ ওপৰত কিন্তু একচুৱেল ৰিজনটো গম নাপায় যে কিয় প্ৰতিবাদ কৰা হৈছে অনা অসমীয়াৰ ওপৰত শিৱসাগৰ সমষ্টিত আৰু শিৱসাগৰ সমষ্টিত ত্ৰিছটা সংগঠনে মিলি এটা সিদ্ধান্ত লৈছে যে এতিয়াৰে পৰা তাতে যিবিলাক নেকি অনা অসমীয়াৰ দল সংগঠন আছে সেইবিলাক সম্পূৰ্ণৰূপে বন্ধ কৰিব লাগিব মানে বেন কৰিব লাগিব যেনেকৈ নেকি মাৰোৱাৰী যুৱ মঞ্চ তাৰপাছত আপোনাৰ ভোজপুৰী ফেডাৰেচন এনেকুৱা বেলেগ যিবিলাক নেকি সংগঠন আছে সেইবিলাক বন্ধ কৰিব লাগিব আৰু তাৰ লগে লগে যিসকল খিলঞ্জীয়া মানুহৰ মাটি অনা অসমীয়াই ক্ৰয় কৰে সেইটো সম্পূৰ্ণৰূপে বন্ধ হ'ব অনা অসমীয়াই খিলঞ্জীয়া মানুহৰ মাটি ক্ৰয় কৰিব নোৱাৰিব বা বিক্ৰী কৰিব নোৱাৰিব তো এই সন্দৰ্ভত বৰ্তমান সময়ত সাংঘাতিক ৰকমে প্ৰতিবাদ চলি আছে শিৱসাগৰ সমষ্টিত শিৱসাগৰ ডিষ্ট্ৰিকত এতিয়া শিৱসাগৰৰ লগে লগে লাহে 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 অন্যান্য ডিষ্ট্ৰিক্ট দুই এখন লৈ এই প্ৰতিবাদটো বাগৰি পৰিছে আৰু ইয়াতে আলফায়ো হস্তক্ষেপ কৰিছে ত' বন্ধু বান্ধৱীসকল মই আপোনালোকক জনাম যে এই যি নেকি বৰ্তমান কাজিয়া হৈছে বা যি নেকি প্ৰতিবাদ হৈছে এই প্ৰতিবাদৰ আৰম্ভণিনো ক'ৰ পৰা হ'ল কিয় অনা অসমীয়াৰ ওপৰত এনেদৰে প্ৰতিবাদ কৰিবলগা হ'ল অসমৰ খিলঞ্জীয়া লোকসকলে ত' মই আজি আপোনালোকক তাৰ ওপৰতে জনাম যদি আপোনালোকে এই সন্দৰ্ভত জানিব বিচাৰে ত' ভিডিঅ'টো শেষলৈকে চাই থাকিব তো মই শ্ৰীপাঞ্জী গগৈ আপোনালোকে চাই আছে টিকে মাইন আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ' ত' আগবাঢ়িছোঁ ভিডিঅ'টোৰ ফালে তো ইয়াতে দুই এটা ইনফৰ্মেশ্যন ইফাল সিফাল হ'ব পাৰে মানে কোনো কিবা এটা ইনফৰ্মেশ্যন দিওঁতে হয়তো থাকি যাব পাৰে বা দুই এটা ইনফৰমেশ্যন হয়তো ভুলো হ'ব পাৰে কাৰণ আপোনাৰ যিমানখিনি মই খবৰ পাইছোঁ সকলোবিলাক নিউজৰ পৰাই কালেক্ট কৰিছোঁ সকলোবিলাক নিউজৰ পৰাই খবৰ কালেক্ট কৰি আপোনালোকৰ কাৰণে আগবঢ়াইছোঁ তো সেইকাৰণে অকণমান ইফাল সিফাল হৈ যাব পাৰে তো তাৰ কাৰণে ক্ষমা কৰিব আগতীয়াকৈ আপোনালোকক জনাই দিছোঁ আৰু যদি ইনফৰ্মেশ্যনটো জানি ভাল লাগে আপোনাৰ বন্ধুবৰ্গক যদি জনাব বিচাৰে তেন্তে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ঘটনাটো হৈ গ'ল তেৰ আগষ্ট তাৰিখৰ দিনাখন এতিয়া কি কাৰণত এই ঘটনাটো উৎপত্তি হৈছিলে যি নেকি প্ৰতিবাদ চলি আছে এই প্ৰতিবাদ কিয় চলিবলৈ পালে সেইটো আৰম্ভণি হৈছিলে তেৰ আগষ্ট তাৰিখৰ দিনাখন তেৰ আগষ্ট তাৰিখৰ দিনাখন এগৰাকী অসমীয়া ছোৱালীক এগৰাকী ৰাষ্ট্ৰীয় পৰ্যায়ৰ অসমীয়া ছোৱালীক দুজন মাৰোৱাৰী সম্প্ৰদায়ৰ ব্যক্তিয়ে মাৰ ধৰ কৰিলে শাৰীৰিক নিৰ্যাতন চলালে অকল সেয়াই নহয় শাৰীৰিক নিৰ্যাতন চলাই অন্তবাস পৰ্যন্ত ফালি দিলে বুলি এটা খবৰ প্ৰকাশ পালে তো সেই খবৰটো যেতিয়া নেকি দল সংগঠনসমূহে গম পালে দল সংগঠনসমূহে গম পোৱাৰ পাছত সেই ব্যক্তিজনৰ ওপৰত তেওঁলোকে খং উজাৰিলে আৰু সেই ব্যক্তি দুজনক ক্ষমা খুজিবলৈ তেওঁলোকে আহ্বান জনালে আৰু তেখেতলোকে যদি ক্ষমা খুজি দিলেহেঁতেন হয়তো সেই ঘটনাটো সিমানখিনিতেই সীমাবদ্ধ থাকিলেহেঁতেন সেই ঘটনাটো হয়তো আৰু বহল হৈ নগ'লহেঁতেন বা গোটেই শিৱসাগৰৰ যিসকল নেকি অনা অসমীয়াই বৰ্তমান সময়ত কাম বন কৰি আছে বা গোটেই অসমত যিসকল নেকি অনা অসমীয়াই কাম বন কৰি আছে তো তেওঁলোকৰ ওপৰত হয়তো আঙুলি নুঠিলেহেঁতেন তো যেতিয়া নেকি ক্ষমা খুজিবলৈ ক'লে ক্ষমা নোখিলে ত' তাৰ পাছত শৃংখল চলিহাকে ধৰি প্ৰায় ত্ৰিছটা সংগঠনে মিলি প্ৰতিবাদ সাব্যস্ত কৰিলে আৰু তেওঁলোকে সিদ্ধান্ত ল'লে যে শিৱসাগৰ সমষ্টিত কোনো অনা অসমীয়াই মাটি ক্ৰয় কৰিব নোৱাৰিব কোনো অনা অসমীয়াৰ দাদাগিৰি নচলিব অনা অসমীয়াৰ যিমানটা নেকি সংগঠন আছে সকলোবিলাক বেন কৰিব লাগিব শিৱসাগৰ সমষ্টিত এইটো আমাৰ অসমৰ যিসকল নেকি খিলঞ্জীয়া সংগঠন আছিলে তো তেওঁলোকে ওলাই আহি এইটো এটা প্ৰতিবাদ কৰিলে তো যেতিয়াই নেকি দল সংগঠনসমূহে প্ৰতিবাদ সাব্যস্ত কৰিলে আৰু সন্মুখৰ পৰা যেতিয়া নেকি শৃংখল চলিহায় এই প্ৰতিবাদটো এই প্ৰতিবাদটোক প্ৰতিদ্বন্দ্বিতা কৰিলে বা এই প্ৰতিবাদ প্ৰতিবাদটোৰ গুৰি ধৰিলে তেতিয়া শৃংখল চলিহাৰ ওপৰত দুজন ব্যক্তিয়ে এজাহাৰ দাখিল কৰিলে আৰু দুয়োজন ব্যক্তি হৈ গ'ল অনা অসমীয়া তো এজনৰ নাম হৈ গ'ল গৌৰৱ চোমানী আৰু আন এজনৰ নাম হৈ গ'ল শংকৰ সিং গৌৰৱ ছোমানী নামৰ ব্যক্তিজনৰ ব্যক্তিজন আৰু বিজেপিৰ সৈতে তেখেতৰ সম্পৰ্ক খুবেই ভাল আৰু শংকৰ সিং সিং নামৰ যিজন নেকি ব্যক্তি সেই ব্যক্তিজন অসম গণ পৰিষদৰ সৈতে বিৰাটেই তেওঁলোকৰ সম্পৰ্কভাগ এই দুজন ব্যক্তিয়ে তেখেতলোকৰ ওপৰত এজাহাৰ দাখিল কৰিলে আৰু শৃংখল চলিহাৰ ওপৰত যেতিয়াই নেকি এজাহাৰ দাখিল কৰিলে তেতিয়া দল সংগঠনসমূহ আৰু জাঙুৰ খাই উঠিলে দল সংগঠনসমূহে তেতিয়া গোটেই মাৰোৱাৰী কমিউনিটিকে এটেক কৰিবলৈ ল'লে বা অসমৰ প্ৰায়বিলাক ডিষ্ট্ৰিকতে মাৰোৱাৰী কমিটীৰ ওপৰত এটেক কৰিবলৈ ল'লে মানে এটেক মানেও ডাইৰেক্টলি আপোনাৰ জাঠি জোংলৈ এটেক কৰা নাই মানে কথাৰে এটেক কৰিবলৈ ল'লে আৰু তাৰ পাছতেই শিৱসাগৰত যিবিলাক নেকি অনা অসমীয়াৰ দোকান আছিলে সকলোবিলাক বন্ধ কৰি দিলে সকলোবিলাক বন্ধ কৰি ৰাখিলে এই দল সংগঠনসমূহে তো তেওঁলোকৰ এটাই ভুল হৈ গ'ল যে তেওঁলোকে ভাবিছিলে যে শৃংখল চলিহা বা ত্ৰিছটা সংগঠনক দমন কৰিব তেওঁলোকৰ ওপৰত এজাহাৰ দাখিল কৰিলে তো যেতিয়াই নেকি গৌৰৱ চোমানী নামৰ ব্যক্তিজনে প্ৰথমবাৰ এজাহাৰ দাখিল কৰিলে শৃংখল চলিহাৰ ওপৰত তেতিয়া আকৌ পৰেশ বৰুৱা জাঙুৰ খাই উঠিলে মানে আলফা আলফাৰ যিটো নেকি মেইন অধ মেইন কি বুলি কয় আৰু বে যিয়ে নহওক তো পৰেশ বৰুৱাকতো চিনি পায় আপোনালোকে তো পৰেশ বৰুৱাই জাঙুৰ খাই উঠিলে আৰু এখন প্ৰেছ বিবৃতিৰ জৰিয়তে জনালে যদি অসম কৰিবলৈ মন নাই তেন্তে যিখন এজাহাৰ দিছ সেই এজাহাৰখন উঠাই ল ত' আলফা স্বাধীনৰ আলফা স্বাধীনৰ তৰফৰ পৰা এইটো বিবৃতি পোৱাৰ পাছত গৌৰৱ চুমানী নামৰ ব্যক্তিজনে হয়তো চাগে ভয় খালে আৰু ভয় খোৱাৰ পাছত তেখেতলোকে কি কৰিলে এজাহাৰ উঠাই ল'লে তেখেতে এজাহাৰ উঠাই ল'লে কিন্তু শংকৰ শংকৰ সিং নামৰ যিজন ব্যক্তি আছে সেই ব্যক্তিজনে এতিয়া পৰ্যন্ত জনামতে এজাহাৰ দাখিল এজাহাৰখন উঠাই লোৱা নাই মই এই ভিডিঅ'টো বনাই থকা পৰ্যন্ত তেখেতে এজাহাৰখন উঠাই লোৱা নাই এতিয়া তেখেতক এজাহাৰখন খাই ল'বৰ কাৰণে দাবী উত্থাপন কৰি আছে অকল সেয়াই নহয় যেতিয়াই নেকি আলফা স্বাধীনৰ তৰফৰ পৰা যেতিয়া নেকি এটা প্ৰেছ বিবৃতিৰ জৰিয়তে গৌৰৱ চুমানী নামৰ ব্যক্তিজনক হুংকাৰ দিলে তেতিয়া অসম চৰকাৰে তেখেতক জেড প্লাছ চিকিউৰিটি প্ৰদান কৰিলে আৰু যেতিয়াই নেকি জেড প্লাছ চিকিউৰিটি প্ৰদান কৰিলে তেতিয়া দল সংগঠনসমূহে চৰকাৰৰ ওপৰতো প্ৰশ্ন উত্থাপন কৰিবলৈ ল'লে যে যদিহে বাহিৰত ৰাজস্থান বা বিহাৰত যদি এজন অনা অসমীয়াই কোনোবা এজন বিহাৰীৰ ওপৰত যদি এনেকৈ এফ আই আৰ ৰুজু কৰিলেহেঁতেন তেতিয়া বিহাৰৰ চৰকাৰে বা ৰাজস্থানৰ চৰকাৰে সেই অসমীয়াজনক বাৰু জেট প্লাছ চিকিউৰিটি দিলেহেঁতেন নে অসম চৰকাৰৰ ওপৰতো এইটো এটা প্ৰশ্ন উত্থাপিত কৰিছে আৰু সংগঠনসমূহে কৈছে যে চৰকাৰৰ লগত এইটো বিশেষভাৱে আলোচনা কৰিব কিন্তু বৰ্তমান ইছ্যুটো হৈছে যে অনা অসমীয়াক মাটি ক্ৰয় কৰিবলৈ দিয়া নহ'ব আৰু অনা অসমীয়াৰ যি নেকি সংগঠন আছে সেয়া সম্পূৰ্ণৰূপে বন্ধ কৰিব লাগিব অসমত তো লাহে লাহে শিৱসাগৰৰ পৰা এই যি নেকি প্ৰতিবাদ চলিছিলে এই প্ৰতিবাদ এতিয়া লাহে লাহে বাকীবিলাক ডিষ্ট্ৰিকলৈ অকণমান অকণমান বিয়পিবলৈ লৈছে ত' তাৰ পাছতেই এতিয়া খবৰ ওলাইছে যে যিজন নেকি গৌৰৱ চুমানী নামৰ ব্যক্তিয়ে যিজন ব্যক্তিয়ে নেকি এজাহাৰ দাখিল কৰিছিলে আমাৰ শৃংখল চলিহাৰ ওপৰত তো তেখেতেতো তেখেতৰ এজাহাৰখন উঠাই ল'লে কিন্তু এতিয়া কথাটো হৈ গ'ল তেখেতে সামাজিকভাৱে ক্ষমা খুজিব লাগিব বুলি জনাইছে বাসত্তৰ ঘণ্টাৰ ভিতৰত যদি তেখেতে বাসত্তৰ ঘণ্টাৰ ভিতৰত ক্ষমা নোখোজে তেন্তে তেখেতৰ ওপৰত মানে তেখেতৰ ওপৰত বিহিত ব্যৱস্থা ল'ব সংগঠনসমূহে মানে এক প্ৰকাৰৰ আন্দোলন কৰিব বুলি জনাইছে সংগঠনসমূহে এতিয়া দেখা যাওক গৌৰৱ চোমানীয়ে নিশ্চয় চাগে ক্ষমাক খুজিব কাৰণ তেখেতে যিহেতু এফ আই আৰখন উঠাই লৈছে গতিকে নিশ্চয় চাগে তেখেতে ক্ষমাও খুজিব কিন্তু যিজন নেকি আপোনাৰ শংকৰ শংকৰ সিং নামৰ ব্যক্তি আছিলে সেইজন কিন্তু মাৰোৱাৰী কমিউনিটিৰ নহয় তেখেত হৈছে ভোজপুৰী কমিউনিটিৰ কিন্তু তেখেতে এফ আই আৰখন এইকাৰণেই দাখিল কৰিছিলে যেতিয়াই নেকি ভোজপুৰী কমিউনিটোক এটেক কৰিছিলে শৃংখল চলিহাই ত' তাৰ বাবে তেখেতে এফ আই আৰখন ৰুজু কৰিছিলে বুলি জনাইছে শৃংখল চলিহাৰ মানে যিটো নেকি সংগঠন আছে সেই সংগঠনৰ ব্যক্তি ব্যক্তিসকলক তো তাৰ পাছতেই এতিয়া যিহেতু শিৱসাগৰত মাৰোৱাৰীকে ধৰি অনা অসমীয়াৰ যিবিলাক নেকি দোকান আছে সেইবিলাক বৰ্তমান সময়ত বন্ধ কৰি ৰখা হৈছে এতিয়া মাৰোৱাৰী কমিউনিটিৰ একাংশ মানুহে আগ আগলৈ ওলাই আহিছে আৰু ওলাই আহি ক্ষমা খুজিছে অখিলঞ্জীয়া দল সংগঠনসমূহৰ ওচৰত তামোল পাণ শৰাই দি ক্ষমা খুজিছে আৰু তেওঁলোকে যিটো নেকি ভুল কৰিছিলে সেইটো তেওঁলোকে স্বীকাৰ কৰিছে সেইটো বুজি পাইছে ক্ষমা খোজাৰ লগে লগে প্ৰায় দুই লাখ টকা আগবঢ়াইছে সেইগৰাকী যুৱতীলৈ যিগৰাকী যুৱতীক নেকি শাৰীৰিক নিৰ্যাতন চলাই তেখেতৰ কাপোৰ পৰ্যন্ত ফালি দিছে এতিয়া এইখিনিতে মন কৰিবলগীয়া কথাটো হৈ গ'ল এইটোৱেই যিটো সময়ত নেকি মানুহে হিন্দু আৰু মুছলিমক লৈ বিতৰ্ক কৰি থাকে বা হিন্দু হিন্দু কৈ থাকে অসমীয়াখিনি কি হিন্দু নহয় নেকি অসমীয়া মানুহখিনি কি হিন্দু নহয় নেকি যেতিয়া নেকি কেইজনমান হিন্দু ল'ৰাই এগৰাকী হিন্দু ছোৱালীক এটেক কৰিছিলে তো সেই সময়ত কিয় বাকী হিন্দুবিলাক অসমৰ বাকী হিন্দুবিলাকে কিয় গৰজি নুঠিলে কিয় তেওঁলোকে এটা ফেচবুক পষ্টো নকৰিলে বা এখনো এফ আই আৰ দাখিল নকৰিলে কিন্তু যেতিয়াই নেকি দল সংগঠনসমূহ ওলাই আহিলে দল সংগঠনসমূহ ওলাই আহি মাৰোৱাৰী কমিউনিটি বা বাকী কমিউনিটিসকলক এটেক কৰিলে তেতিয়া কিয় তেওঁলোকে এফ আই আৰ দাখিল কৰিলে অসমীয়া খিলঞ্জীয়াসকলৰ ওপৰত এইটো এটা কিন্তু ড্ৰাঙৰ প্ৰশ্ন আপোনালোকে হয়তো বহুতো এনেকুৱা খবৰো শুনে বাহিৰত কাম কৰিবলৈ যোৱা বহুতো ল'ৰাক হত্যা কৰে বাহিৰৰ মানুহবিলাকে কিন্তু আপোনালোকে কেতিয়াবা বাৰু শুনিছেনে যে বাহিৰৰ পৰা আহি অসমত কাম কৰিবলৈ থকা কোনো এজন ব্যক্তিক কোনো দল সংগঠনে মিলি হত্যা কৰিছে তেনেকুৱা ধৰণৰ আপোনালোকে জানো কেতিয়াবা খবৰ শুনা পাইছে কেতিয়াবা হতাহতি হয় কেতিয়াবা কাজিয়া পচাল হয় সেইটো হয়তো শুনা পাইছে কাৰণ সেই ক্ষেত্ৰত সেইসকল লোকৰো জগ দুখ থাকে তেওঁলোকে দাদাগিৰি উদ্ভণ্টালি কৰে যাৰ কাৰণে নেকি হতাহতি হয় কাজিয়া পাচাল হয় এনেকুৱা ধৰণৰ হয়তো আপোনালোকে বা বাতৰিবিলাক শুনে কিন্তু এজন অসমীয়া ল'ৰাই এজন অনা অসমীয়া ল'ৰাক হত্যা কৰাৰ কথা জানো আপোনালোকে কেতিয়াবা শুনা পাইছে নাই শুনা আৰু ভৱিষ্যতেও হয়তো নুশুনে কিয়নো অসমখন হৈছে এখন অতিথি পৰায়ণ ৰাজ্য গতিকে ইয়াতে যিবিলাক অতিথি আহে হিন্দুৱেই হওক মুছলমানেই হওক য'ৰ পৰাই নাহক সকলোকে মষ্ট ৱেলকাম কৰে সকলোকে ইয়াত থাকিবলৈ দিয়ে সকলোৱে শান্তিপূৰ্ণভাৱে ইয়াতে কাম কাজ কৰে কিন্তু তাৰ পাছতো তেওঁলোকে অসমীয়াক অসমীয়াৰ খিলঞ্জীয়াৰ যি নেকি অস্তিত্বত তাক আঘাত সানিব পৰা তেওঁলোকে কাম কাজবিলাক কৰি থাকে আৰু এইবাৰ অসমীয়া জাগি উঠিছে এইবাৰ অসমীয়া খিলঞ্জীয়া জাগি উঠিছে এতিয়া এই যি নেকি প্ৰতিবাদ বৰ্তমান আৰম্ভ হৈছে আৰু এই প্ৰতিবাদ লাহে লাহে ডাঙৰ হ'বলৈ ধৰিছে এই প্ৰতিবাদ কিমান দূৰলৈকে চলে কিমান তেওঁলোকে যি নেকি উদ্দেশ্য লৈ প্ৰতিবাদ কৰিছিলে সেই উদ্দেশ্য ফলপ্ৰসূ নোহোৱালৈকে তেওঁলোকৰ প্ৰতিবাদ চলি থাকে নে কি হয় এই সন্দৰ্ভত মই আপোনালোকক একো ক'ব নোৱাৰিম দেখা যাওঁ কি হয় কি নহয় ত' মেইন ৰিজনটো আছিলে সেইটোৱেই এই প্ৰতিবাদৰ আৰম্ভণি আৰু প্ৰতিবাদৰ শেষৰ যি নেকি উদ্দেশ্য সেইটো হৈছে যে অসমত যিবিলাক নেকি সংগঠন আছে অনা অসমীয়াৰ সেইবিলাক বন্ধ কৰা আৰু তাৰ লগতে অনা অসমীয়াই খিলঞ্জীয়াৰ মাটি ক্ৰয় কৰিব নোৱাৰিব এই দুটা তেওঁলোকৰ মেইন উদ্দেশ্য তেওঁলোকৰ আৰম্ভণি হৈছিলে বেলেগেৰে আৰু উদ্দেশ্য গৈ এতিয়া পালেগৈ বেলেগত গতিকে দেখা যাওক তেওঁলোকৰ উদ্দেশ্য সফল হয় নে নহয় যদি আপুনি এজন অসমীয়া তেন্তে খবৰটো যদি চাই ভাল লাগিলে আপোনালোকৰ এই ৰিপ'ৰ্টটো যদি চাই ভাল লাগিলে সকলোলৈকে শ্বেয়াৰ কৰি দিব আগতীয়াকৈ আপোনালোকক জনাইছোঁৱেই যে কিছু দুই এটা খেলি মেলি হ'ব পাৰে সেইটো কাৰণে ক্ষমা কৰিব আৰু এইখিনিতে আৰু এটা আপোনালোকক ষ্টেটমেণ্ট দি থৈ যাওঁ যে এই যি নেকি সংগ্ৰাম চলিছে এই যি নেকি প্ৰতিবাদ চলিছে এই প্ৰতিবাদ বা এই সংগ্ৰাম কিন্তু গোটেই মাৰোৱাৰীসকল বা গোটেই বেংগলী সম্প্ৰদায়ৰ মানুহ গোটেই মুছলিমসকল বা গোটেই আপোনাৰ সেই বিহাৰীসকলটো তেওঁলোকক লৈ নহয় এছাম মানুহ এনেকুৱা আছে যি মানুহে নেকি আপোনাৰ খিলঞ্জীয়া বিৰোধী কামবিলাক কৰি থাকে গতিকে এইটো কৰিব নাপায় আপুনি যেনিবা ছাপ'জ ধৰি লওক এজন বিহাৰী মানুহ তো আপুনি যেনিবা বিহাৰত আপোনাৰ অৰিজিনেলি বিহাৰত আপোনাৰ ঘৰ ত' আপোনাৰ বিহাৰত গৈ যদি মই আপোনাক এটা চৰ মাৰি থৈ আহোঁ অভিয়াছলি আপোনাৰ খং উঠিব বা আপোনাৰ বিহাৰী বাকী যিসকল নেকি লগ বন্ধু আছে তেওঁলোকৰো অভিয়াছলি খং উঠিব গতিকে আপোনালোকে ইয়াতে আহি বিজনেছ কৰিছে টকা পইচা ঘটিছে আপোনালোকৰ ঘৰ চলাইছে আৰু তাৰপাছত আকৌ যেতিয়া নেকি অসমীয়াৰ ওপৰত আপোনালোকে দাদাগিৰি দেখাব তেতিয়াতো সহ্য ন নকৰিবই আজিৰ পৰা কিছুদিন পূৰ্বে মই গুৱাহাটী গৈছিলোঁ গুৱাহাটীত যাওঁতে দেখিলোঁ এজন মা তেখেত মাৰোৱাৰী আছিলে নে বিহাৰী আছিলে সি নাজানো বাৰু কিন্তু অনা অসমীয়া হয় মুছলিম আৰু বেংগলী এই দুটা নহয় মাৰোৱাৰী হয়তো আপোনাৰ বা বিহাৰী কিবা এটা হ'ব পাৰে তেখেতে এজন পুলিচক দম দি থৈ গৈছে তেখেতলোকৰ ভাৱক ইমানেই দম এজন পুলিচক দম দি থৈ গৈছে কেনেকুৱা হ'ব পাৰে সেইটোৱে কথাটো আৰু সেইটোৱেই বৰ্তমান সময়ত পৰিস্থিতি হৈ আছে বাকী যি কি নহওক ইমানটোৱে আছিলে আপোনালোকক আজি জনাবলগীয়া খবৰ জানি কেনেকুৱা লাগিলে সেইটো কমেণ্ট কৰিব ত' আজিৰ ভিডিঅ' জনাবলগীয়া খবৰ ইমান পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা যদি বিদায় মাগিছোঁ ধন্যবাদ জয় অসম